অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক অভিলাষী আঁচনি আছিল মিছন বসুন্ধ বসুন্ধৰা জিৰ' পইণ্ট টু আৰু সেই মিছন বসুন্ধৰাৰ জৰিয়তে যিসকল গাঁৱত বছৰ বছৰ ধৰি জনজাতীয় লোকসকল বা যিসকল লোকে বসবাস কৰি আছে সেইসকল লোকক বিনামূলীয়াকৈ মাটিৰ পত্টা প্ৰদান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব কিন্তু সেই মিছন বসুন্ধৰাৰ জৰিয়তে এইসকল লোকে জনজাতীয় লোকে মাটিৰ পত্তা পাবলৈ সক্ষম হ'ল কিন্তু তেওঁলোকৰ তাৰ বিনিময়ত বহুলোকৰ মাটি বন্ধকীত গ'ল আৰু বহুলোকে পইচা ধাৰ কৰি আনি তেওঁলোকে ধন দিব লগা হ'ল এছাম দালালক আৰু সেই দালালসকল হ'ল কিন্তু এলাপেচা দালাল নহয় তেওঁলোক হ'ল এক চৰকাৰী দালাল এজন হৈছে মণ্ডল আনজন হৈছে গাঁওবুঢ়া আৰু আনজন হৈছে সদস্য পঞ্চায়তৰ সদস্য আৰু এইসকল লোকৰ পৰা মই পোনে পোনে জানিব বিচাৰিম যে আচলতে তেওঁলোকে এই মাটিৰ পত্না কিমান টকাৰ বিনিময়ত পাবলৈ সক্ষম হ'ল আপুনি মাটিৰ পত্টাখন পাবলৈ কিমান টকা দিব লগা হ'ল আৰু পইচাটো আনিলে মই দিছোঁ আৰু মোৰ স্বামী নাই যে এই কাৰণে মই ঘৰত থবা নোৱাৰো এই কাৰণে মই লোকেল হাততে দিছো মেম্বাৰ হাতত কি নাম তেওঁৰ

হয় পইচাটো মাটি বন্ধকে

মেম্বাৰে কাক দিছে বোলে পইচাটো এই কৈছে মণ্ডল অফিচত দিব লাগিব বুলি কৈছে না যে মণ্ডলিত মণ্ডলত দিম বুলি কোৱা আমাৰ পৰা লৈ গৈছে আৰু মণ্ডলত দিম বুলি কৈ লৈছে আপুনি কাক দিছে পইচাটো লোকেশ্বন চন্দ্ৰ বৰ কিমান দিছে 40000 40000 কি বিঘা হৈছে আপোনাৰ মোৰ 3 বিঘা 3 বিঘা আপোনাৰ কিমান বিঘা মোৰ 3 বিঘা মাটি আছিল 2 বিঘা আহিল 40000 40000 কাক দিছে লোকেশ্বন চন্দ্ৰ বৰ লোকেশ্বন চন্দ্ৰ বৰ দিছে আৰু এজন লোক আছে আপুনি কিমান টকা দিব মই চল্লিছ হাজাৰ টকা দিছোঁ মাটিতো হৈ আহিছে আপোনাৰ দুই বিঘা কিন্তু এতিয়া তেওঁ কৈছে এতিয়া মণ্ডলক দিব লাগবো পইচাখিনি মণ্ডলে নহ'লে কামখিনি কৰে নিদিয়ে নৱনাথ তেওঁ কাম কামখিনি আগবাঢ়ি নাযাব যদি পইচাখিনি দিয়া নহয় তেতিয়াহ'লে কামখিনি ফাঁচি থাকিবলৈ হয় নেকি গতিকে পইচা কেতিয়া লাগিব গতিকে দিলেই হ'ল তহঁতেই যেতিয়া পাৰা তেতিয়া দিবি দিবি বুলি ক'লা গতিকে পইচাটো এতিয়া নাই মোৰ হাতত পইচা ধাৰে ধুপাৰে হ'লেও নহ'লে মাটি বন্ধক দি হ'লেও তাৰমানে দিব লাগিব উপায়টো নহয় কামখিনি কৰি আহক বোলে তেতিয়া কৈছে আৰু পিছত কৈছে নাই নালাগে এক টকাও নালাগে পইচা অনলাইন কৰিছা নহয় তহঁতে পইচা নালাগে বুলি ক'লা কোৱাৰ পিছত এতিয়া লাহে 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 খুচৰি খুচৰি আকৌ পইচা লগা হ'ল পইচাখিনি মাটি বন্ধক দিয়ে দি দিওঁ কিমান হ'বনে পঞ্চাছ হাজাৰ টকা দি দিলোঁ এইবিলাক চল্লিছ হাজাৰ টকা দি দিলোঁ তাক নব্বৈ হাজাৰ অঁ সেনকাকৈ তাৰমানে দি দিলোঁ এতিয়া উপায় নাই এতিয়া মণ্ডলক দিম বুলি কৈছে এতিয়া মণ্ডলৰ নাম হ'ল নৱনাত এতিয়া ৰাতিপুৱা আজি যাই পেলাই সুধিলোঁ কেনেকুৱা কি হ'ল সমস্যাকেইটা বোলে এছ কে নামৰ তাৰমানে অফিচাৰ আছে তাকো এতিয়া গাহৰি মাংস এক কেজি লৈ গৈছোঁ চুলাই লৈ গৈছোঁ তিনি বটল লৈ যাই পেলাই দি দিলোঁ খোৱালোঁ তাৰপিছত তাৰ থকা ৰুমটোৰ পিছপিনি তাৰমানে ব্ৰেকেটত তাৰমানে আনি পেলাই পইচাখিনি দিয়াটো হৈছে খুওৱাটো হৈছে মই চল্লিছ হাজাৰ টকা দিছোঁ চল্লিছ চল্লিছ হাজাৰ এতিয়া এই গাহৰি মাংস বোলে লৈ গৈছে খুৱাইছি আৰু মাল লৈ গৈছে খুৱাইছে খোৱাৰ পিছতো বোলে মাটি হোৱা নাছিল নহ'লে আকৌ পইচা নলয় সেনেকুৱা বহুত কেজিঙতো আমাৰ কথা আৰু এইটো এতিয়া হিমন্ত ছাৰে কি কৰে কি বিতৰণ কৰে আপোনালোকে গম পাই নাপায় অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছে যে এক পইচা দিব নালাগে নিদিয়াকৈ আপোনালোকৰ মাটি এল'কমেন হওক এই কথাটো আপোনালোকে গম পাইছিল নে নাই গম পাইছিলোঁ গম পোৱাৰ ভিতৰতো মই কৈছিলোঁ কথাখিনিতো যে বোলে এনেকুৱা এলেকমেনৰ মাটি কেইটাতো অফলাইনত নহয় অনলাইনত চলি আছে গতিকে টকা পইচা এক টকাও নালাগে বুলি ক'লে হেমন্ত ছাৰে কোৱাৰ ভিতৰত হ'ব ঠিকে আছে আমি অনলাইন কৰোঁ কৰাৰ পিছত আমাৰ চব ডিটেইলছ নম্বৰখিনি চব আহি গৈছে অহাৰ পিছতে এতিয়া পইচা লগা হ'ল নহ'লে তাহাঁতৰ কামটো আগবাঢ়ি নাযাব বুলি কৈছে টকা দিলেহে কামটো আগবাঢ়ি যাব নহ'লে ফাইলটো এনেই পৰি থাকিব এতিয়া তেওঁ কি কয় এতিয়া আপোনালোকে কি বিচাৰিছে আমাৰ নিয়াই লাগে এতিয়া তাৰমানে যিখিনি টকা লৈ গৈছে বা দিয়া হৈছে সেইখিনি টকা অল ট'টেলি তাৰমানে ঘূৰাই দিয়াটো তাৰমানে বিচাৰিছে অঁ হয় মোৰ কেমেৰা সাউজী দেখুৱাবলৈ মনোযোগ এইসকল হৈছে কোনোবা যদি বিধৱা কোনোবা যদি কাৰোবাৰ গিৰেক ঢুকাইছে কাৰোবাৰ হয়তো দেউতাক ঢুকাইছে তেওঁলোকে অতি দৰিদ্ৰ পৰিয়ালৰ লোক আৰু এইসকল হৈছে ইয়াত খিলঞ্জীয়া থলুৱা জনজাতীয় লোক আজি বছৰ বছৰ ধৰি তেওঁলোকে ইয়াতে বসবাস কৰি আছে তেওঁলোকৰ মাটিৰ আচলতে ম্যাদী হোৱা নাছিলে তেওঁলোকে দখলত আছিলে আজি বছৰ বছৰ ধৰি তাৰপিছত কিন্তু তেওঁলোকে আজি এক তেওঁলোকে মাটিৰ পতা পাবলৈ সক্ষম হ'ল যাৰ বিনিময়ত তেওঁলোকৰ যিখিনি মাটি আছিলে সেই মাটিখিনি তেওঁলোকৰ আজি বন্ধকত গ'ল কাৰোবাৰ বিক্ৰী কৰিব লগা হ'ল বিক্ৰী কৰি হ'লেও কাৰোবাক পাঁচ বিঘা কৰি দিম বুলি কৈ কাৰোবাৰ পৰা ষাঠি সত্তৰ হাজাৰ টকা ল'লে তাৰপিছতো কিন্তু সেই মাটি আজিলৈকে পইচা ঘূৰাই নাপালে যাৰ বিনিময়ত দুই বিঘা মাটি পালে কোনোবাই এক বিঘা মাটি এলটমেণ্ট পালে আৰু মোদ গাহৰি মাংসৰে আপ্যায়ন কৰিব লগা হৈছে মণ্ডল অফিচৰ মণ্ডল আৰু এছ কেক আৰু তাৰ বিনিময়ত তেওঁ এইসকলোকে মাটিৰ ম্যাদী বতাহ পাবলৈ সক্ষম হ'ল কিন্তু মুখ্যমন্ত্ৰীৰ যি আহ্বান জনাইছিলে যে এক পইচাও খৰচ নকৰিব সেই কথা কিন্তু ইয়াত ফেঙুচালি কৰি এইসকল দালালে এই গাঁওখনেই নহয় এই অঞ্চলৰ পৰা প্ৰায় এশ ঘৰতকৈ অধিক মানুহৰ ঘৰৰ পৰা টকা সংগ্ৰহ কৰা পৰিলক্ষিত হ'ল